এডুকেশন টিকে আসাম চেনেলৰ সকলোকে স্বাগতম জানাইছোঁ আৰু এডিআরই 2.0 2024 বৰ্ষত যিসকলে পৰীক্ষা দিলে আৰু গোটেইকেইটা পৰীক্ষাই ফিনিচ হ'ল গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰকে ধৰি আজিৰ এই ভিডিঅ'টো হৈছে যে যিখিনি আমাৰ 8 পাছ আছে এই কাট অফ মাৰ্কছৰ ওপৰত ভিডিঅ' বনাইছোঁ এডিআরই পৰীক্ষা বহুত লাখ লাখ কেণ্ডিডেটছে দিছে প্ৰায় 10-12 লাখমান পৰীক্ষাৰ্থী আছিল আৰু ইয়াৰে ভিতৰত প্ৰায় যিহেতু ইয়াতে বহুতে এনেই পৰীক্ষা দিব যায় কাৰণ পঢ়ি কিনে পৰীক্ষা দি পাছ কৰা সংখ্যা বহুত কম থাকে গতিকে ইমান টেনশ্যন ল'ব নালাগে এতিয়া মই কাট অফ মাৰ্কছৰ ওপৰত ভিডিঅ' বনাইছোঁ প্ৰথম কথা জেনেৰেলৰ যিখিনি কেণ্ডিডেটছ আছে সেইখিনিৰ কথা ক'ম এইটো কেৱল কিন্তু 8 পাছ লেভেলৰখিনিহে ইয়াৰ আগৰ ভিডিঅ'টো মই আই টি আইৰ লগত ৰিলেটেড যিসকল আছিল আই টি আইৰ কাট অফ মাৰ্কছৰ ওপৰত ভিডিঅ' বনাইছিলোঁ সেইটো ভিডিঅ' চাই ল'ব আৰু জেনেৰেল কেণ্ডিডেটছৰ ক্লাছ 8 লেভেলৰ যিটো গ্ৰেড 4 পৰীক্ষা আছিল সেইটো কিমানমান কাট অফ যাব পাৰে চাওক জেনেৰেল কেণ্ডিডেটছৰ 8 পাছ লেভেলৰ যিটো এক্সাম আছিল সেইটো ইমান এটা টাফ অহা নাছিল আৰু যিহেতু প্ৰিপাৰেশ্যন হাৰ্ড মানে বহুতে যিহেতু এক কণ্টিনিউৱাছলি 2-3 বছৰ ধৰি পঢ়িয়ে আছে আৰু জেনেৰেলৰ ক্ষেত্ৰত আমাৰ কাট অফ মাৰ্কছটো তাৰমানে লাষ্ট যিটো কাট অফ মাৰ্কছ সেইটো হ'ব পাৰে প্ৰায় 98 বা 96 ইমানমানত লাষ্ট কাট অফটো হ'ব পাৰে জেনেৰেলৰ ক্ষেত্ৰত কিন্তু আৰম্ভণি হ'ব পাৰে 120 মানৰ পৰা আৰম্ভণি হ'ব পাৰে গতিকে জেনেৰেলৰ ক্ষেত্ৰত কৈছোঁ মই ক্লাছ 8 পাছ লেভেলৰ আৰু ইয়াৰ লগতে আমাৰ যিখিনি অ' বি চি কেণ্ডিডেটছ আছে তেওঁলোকৰ ক্ষেত্ৰত যদি তেওঁলোকে যদি 82 something তেওঁলোকৰ মাৰ্কছ যদি কভাৰ কৰিব পাৰিছে তেনেহ'লে তেওঁলোকৰো নামটো মানে এণ্ট্ৰি হ'ব পাৰে না তেওঁলোকৰ কোৱালিফাইড হ'ব পাৰে অ' বি চিৰ ক্ষেত্ৰত 82 বাকী এছ চি এছ টিৰ ক্ষেত্ৰতো মানে ইমান বেছি নকমে ইয়াতো তাৰমানে প্ৰায় 80 মান ধৰি থ'ব পাৰি বা 78 something মুঠৰ পৰা আমি এভাৰেজ হিচাপত ক'বলৈ গ'লে যিসকল কেণ্ডিডেটছে তাৰমানে 80ৰ ওপৰত তেওঁলোকৰ শুদ্ধ হৈছে 80 মাৰ্কছ যদি পাইছে তেওঁলোকৰ বহুত বেছি চান্স আছে তেওঁলোকৰ নামটো এণ্ট্ৰি হ'বলৈ কিন্তু ইয়াৰ ভিতৰত এজ ডিফাৰেঞ্চ থাকিব মানে কোনোবা এজন কেণ্ডিডেটছে 85 পাইছে বা আৰু এজনে পাইছে কিন্তু বয়স যাৰ বেছি তাক আগে প্ৰিফাৰেঞ্চ দিয়া হ'ব মুঠৰ পৰা জেনেৰেল কেণ্ডিডেটছখিনিৰ কাৰণে মানে 100 মাৰ্কছৰ ওপৰ পাব লাগিব সেইটো তাৰমানে প্ৰায় খাটাং বুলিয়ে ক'ব পাৰি 100 মাৰ্কছৰ ওপৰত যদি জেনেৰেল কেণ্ডিডেটছখিনি থাকে বা 98 ইমানমানত থাকে তেনেহ'লে তেওঁলোকে পোৱাৰ বহুত বেছি চান্স থাকিব আৰু অ' বি চিৰখিনিৰ কাৰণে যদি প্ৰায় 82 something পাব পাৰে তেওঁলোকৰো চান্স থাকিব ইমান বেছি কাট অফ মাৰ্কছটো তলত নানামেই কাৰণ 8 পাছ লেভেলৰ পৰীক্ষাটো ইমান বেছি টাফ হোৱা নাই আৰু বহুত কেণ্ডিডেটছ আছে যিহেতু আৰু সকলোৱে পৰীক্ষাটো দিব পাৰিছে কাৰণ বিএ এমএ এমএছচি কৰা কেণ্ডিডেটছো পৰীক্ষা দিব গৈছে গ্ৰেড 4 পৰীক্ষা এইটো আমি সকলোৱে গমেই পাইছোঁ সেইকাৰণে গতিকে এভাৰেজ হিচাপত আমাৰ যিখিনি 80 মাৰ্কছৰ ওপৰত যদি কভাৰ কৰিব পাৰিছে তেওঁ এটা ছেফ জ'নত থাকিব এইটো মানে কাৰণ বিভিন্ন এনালাইচিছ কৰা হৈছে কাৰণ এখন ডিষ্ট্ৰিক্টৰ ওপৰত ভিত্তি কৰি কৰা হোৱা নাই হ'ল অল আছাম আৰু ইমান বেছি পোষ্ট নাই সেইকাৰণে বহুতে ভাবিব পাৰে যে মানে 70 মান কৰিছোঁ পাই যাম নেকি চাওক 70 মান কৰিলে পাই যাম নেকি বুলি ক'লে বাইলাক ধৰি লওক কিছুমান পি ডাব্লিউ ডি বা কেণ্ডিডেটছ থাকে তেওঁলোকৰ হয়তো মানে 2 এজন সোমাই যাব পাৰে কিন্তু ইমান বেছি তলত কাট অফ 8 পাছ লেভেলৰ পৰীক্ষাটোত ইমান বেছি তলত নাথাকে এতিয়া যিটো আই টি আইৰ উইথ 10 পাষ্ট আছিল এইটোত বাৰু কাট অফ মাৰ্কছটো অকণমান কমকৈ যাব ইয়াত যদি এভাৰেজ 70 মাৰ্কছো আছে তেনেহ'লে তেওঁৰ পোৱাৰ চান্স থাকিব আৰু বাকী যিখিনি গ্ৰেড থ্ৰীৰ কাৰণে যিসকলে পৰীক্ষা দিছিল গ্ৰেজুৱেশ্যন লেভেলৰ তেওঁলোকৰো কাট অফ মাৰ্কছটো কম যাব ইমান বেছি নাযায় তেওঁলোকৰো যদি 65 বা 75 জেনেৰেল বা 65 অ' বি চি মানে ইমানমানৰ ওপৰতো যদি থাকে তেওঁৰ ছেফ জ'নত থাকিব কিন্তু 8 পাছ লেভেলৰটো মানে 80টো ধৰি থ'ব লাগিব 80ৰ আপ ধৰি থ'ব লাগিব আৰু আমাৰ ভিডিঅ'বোৰত বিভিন্ন কমেণ্ট আহি থাকে গতিকে আমি অকণমান সোনকালে গম পাওঁ আৰু বিভিন্ন ইনষ্টাগ্ৰামত মোৰ TR IIIDIP বুলি আছে ইয়াতো মোক বহুতে মানে কমেণ্ট কৰি থাকে বা ইয়াৰ মোক মেছেজ কৰি থাকে গতিকে তেনেকুৱাকৈ গম পোৱা যায় আৰু মই যিটো পুল দিম এতিয়া ইউটিউব চেনেলত গতিকে তাত সকলোৱে গম পাব কাৰ কিমান কিমান পাৰ্চেণ্টৰ ওপৰত কিমান শতাংশ থাকিব সেইকাৰণে গতিকে এতিয়া ফাইনেল ভিডিঅ'টো হ'ল যে 80% এভাৰেজ হিচাপত ইয়াত ৰাখিব লাগিব যিটো আমাৰ 8 পাছ লেভেলৰ এক্সাম আছিল
গতিকে নেক্সট আকৌ ভিডিও বনাম বাৰু যেতিয়া আপোনালোকক OMR sheet হওক এনচাৰ কিবোৰ দি যাব তেতিয়া। গতিকে ভিডিওটো এইখিনি আছিল, সকলোৱে শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি ৰাখক আৰু নেক্সট টাইম ভাল ভাল ভিডিঅ' আহি আছে। সেইকাৰণে আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ।